পৰৱৰ্তী বাতৰি ঢিঙত 5 বছৰে সম্পূৰ্ণ নহ'ল অতিৰিক্ত শ্ৰেণীকোঠাৰ নিৰ্মাণ নিৰ্মাণ হৈছিল 32খন বিদ্যালয়ৰ 32টা অতিৰিক্ত শ্ৰেণীকোঠা 2017 চনত 4 লাখ টকা ব্যয়েৰে আৰম্ভ হৈছিল শ্ৰেণীকোঠাৰ নিৰ্মাণ কিন্তু আজি পৰ্যন্ত কাম আধৰুৱা হৈ থকা তেতিয়া আক্ষেপ শিক্ষক লগতে শিক্ষার্থীৰ ঘটনাৰ উচিত তদন্তৰ দাবী জনায়ছে স্থানীয় ৰাইজে এক প্ৰতিবেদন আগবঢ়াইছে সাংবাদিক প্ৰাঞ্জল পৰা হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ ঢিং টাউন চৰকাৰী নিম্ন বুনিয়াদী বিদ্যালয়ত উপস্থিত আছোঁ আৰু প্ৰথমতে মই ND24 দৰ্শকসকলক বিদ্যালয়খনৰ পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ ইয়াতে 2017 চনত প্ৰাক্তন বিধায়িকা আঙুলতা ডেকাৰ দিনতে ইয়াতে অতিৰিক্ত শ্ৰেণীকোঠা নিৰ্মাণ কৰা হৈছিল আৰু সেই নিৰ্মাণ কাৰ্য আধৰুৱা হৈ পৰি ৰৈছে বিগত 5টা বছৰে কিন্তু এই যি অতিৰিক্ত শ্ৰেণীকোঠা নিৰ্মাণ কৰা হৈছিল নিৰ্মাণ কাৰ্য কিন্তু স্থবিৰ হৈ পৰি ৰৈছে কিন্তু এই ক্ষেত্ৰত বটদ্ৰৱা উন্নয়ন খণ্ডৰ বিষয়া কৰ্মচাৰীয়ে চোৱা চিতা কৰিছিল যদিও আজিলৈকে কিন্তু কাম সম্পূৰ্ণ হৈ নুঠিল যাৰ বাবে ইয়াৰ বিদ্যালয়ৰ পৰিচালনা সমিতিৰ লগতে ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল চিন্তিত হৈ পৰিছে আৰু এই মুহূৰ্তত মই বিদ্যালয়ৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে অকল এইখন বিদ্যালয়ে নহয় প্ৰায় 32খনকৈ বিদ্যালয় বটদ্ৰৱা প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত 32খনকৈ বিদ্যালয় অতিৰিক্ত শ্ৰেণীকোঠা নিৰ্মাণৰ নামত ভয়ংকৰ দুৰ্নীতি সংঘটিত হৈছে যাৰ বাবে আধৰুৱা হৈ পৰি ৰৈছে কিন্তু এই ক্ষেত্ৰত শিক্ষা বিভাগেও কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই কি কাৰণে ৰহস্যজনক ভূমিকা গ্ৰহণ কৰিছে সেয়া ৰহস্যৰ আৱৰ্তত কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যি সময়ত চৰকাৰী বিদ্যালয়ত আচলতে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে সেই সময়তে আমি যিখন বিদ্যালয়ত উপস্থিত আছোঁ এই বিদ্যালয়খনত প্ৰায় 270জনকৈ ছাত্ৰ ছাত্ৰী ইয়াতে আছে কিন্তু বিদ্যালয়ৰ শ্ৰেণীকোঠা অভাৱৰ বাবে ইয়াৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলক আচলতে ঘূৰাই পঠিয়াবলগীয়া পৰিস্থিতিৰ সন্মুখীন হৈছে অধ্যক্ষগৰাকীয়ে ইতিমধ্যে আমাক উল্লেখ কৰিছে মই পোনে পোনে বাইদেউগৰাকীৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ যিহেতু ইয়াতে নিৰ্মাণ কাৰ্য চলিছিলে 2017 চনত এডিশ্যনেল ক্লাছৰুম বৰ্তমান সময়লৈকে সম্পূৰ্ণ নহ'ল কি ক'ব তেতিয়া আমাক আঙুলতা বাইদেউয়ে কৈছিলে যে আপোনালোকক বাইদেউ এইটো অতিৰিক্ত শ্ৰেণীকোঠা এটা বনাই দিম বোলো বহুত ভাল কথা কাৰণ আমাৰ বহুত ছাত্ৰ ছাত্ৰীৰ শ্ৰেণীকোঠা এটা হ'লে আমিও শৈক্ষিক দিশত আগবঢ়াই নিব পাৰিম আমাৰ ইমান ছাত্ৰ ছাত্ৰী বহিবলৈও ৰুমে নাতে 4টা ৰুমতে আমি 5টা ক্লাছ বহাওঁ ক শ্ৰেণীটোও বেলেগ সেইটোও আছে গতিকে এতিয়া মানে আমি এইটোৱে ক'ব বিচাৰিছোঁ এই ৰুমটো আমি ইমান জ্ঞাত নহয় বনাই যে দিব আমি সেই কথাটোহে জানো বা টকা পইচা কিমান আহিছে কি কথা এইটো নাজানো গতিকে এই শ্ৰেণীকোঠাটো যদি কৰি দিয়ে এই চেনেলৰ জৰিয়তে জনাইছোঁ কৰি দিলে তেতিয়া আমাৰ ছাত্ৰ ছাত্ৰী বহুতো ছাত্ৰ ছাত্ৰী আহে আমি এডমিশ্যন দিব নোৱাৰোঁ কাৰণ অফিচে আমাক কয় দিব আমি কিন্তু বহিবলৈ ঠাই দিব নোৱাৰোঁ গতিকে দিলে আমাৰ ছাত্ৰ ছাত্ৰী শৈক্ষিক দিশত বহুত আগবাঢ়ি যাব আৰু আমিও ভাল পাম তেতিয়া যিহেতু বিদ্যালয়সমূহত চৰকাৰী বিদ্যালয়সমূহত বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে আপোনাৰ বিদ্যালয়ত 270জনতকৈ অধিক ছাত্ৰ ছাত্ৰী আছে আৰু আহে আমি ঘূৰাই দিওঁ কিয় দিওঁ মানে আমি এটাই কথা কওঁ যে সৰুতেহে মানে ঘৰ বনোৱা প্ৰথম ফাউণ্ডেশ্যনটোৱে ভাল লাগে বহুত কষ্ট কৰি অফিচৰ কামো কৰোঁ আৰু তেওঁলোককো বহুত যত্নৰে চাওঁ আৰু প্ৰতিটো দিশত সতৰ্কতা হৈ থাকোঁ সেইকাৰণে এতিয়াও মানে আজিও এডমিশ্যন বোলে বহুত ডেইলি আহে আমি এটা ৰুমৰ কাৰণে এতিয়া দিব নোৱাৰোঁ বুলি কৈছোঁ পৰীক্ষাটো হৈ যাওক তেতিয়া বোলো ৰুমটো যদি হয় তেতিয়া দিম বাৰু এনেকৈ কৈছোঁ আমাৰ বিভিন্ন প্ৰাইভেট স্কুলৰ ছাত্ৰ ছাত্ৰীও ইয়ালৈ আহিলে হয় ঢিং টাউন চৰকাৰী নিম্ন বুনিয়াদী বিদ্যালয়ৰ পৰিৱেশ আমি দেখুৱাইছোঁ আৰু এই মুহূৰ্তত এটা কথা ক'ব লাগিব বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ যি আচলতে ভূমিকা সেই ভূমিকাৰ বাবে ইয়াত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও ইয়াতে পাঠদান কৰিবৰ কাৰণে ইয়াতে আহিছে কিন্তু বৰ্তমান শ্ৰেণীকোঠাৰ অভাৱৰ বাবে ছাত্ৰ ছাত্ৰীক ঘূৰাই পঠিয়াবলগীয়া পৰিস্থিতিৰ সন্মুখীন হৈছে মোৰ লগত এগৰাকী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত